সুৰক্ষা বাহিনীৰ সহযোগত আৰু থানাৰ সক্ৰিয় সহযোগত আপোনালোকে ধাৰাবাহিকভাৱে এইকেইদিন বিশেষকৈ নাইট ডিউটি কৰি আছে আৰু বিভিন্ন ধৰণৰ আপোনালোকে সফলতাও লাভ কৰিছে আৰু তেনে বিশেষকৈ যোৱাকালি মানে আজি নিশাও এটা সুন্দৰ সাফল্য বুলিয়ে ক'ব পাৰি চ' এই ঘটনাটো সম্পূৰ্ণৰূপে কেনেধৰণৰ হৈছিলে কি ক'ব নমস্কাৰ ঘটনাটো একচুৱেলি আছিলে আমাৰ তিনিটামান নিশা তিনিটা চাৰে তিনিটামান বজাৰ কথা আছিলে ত' এইটো একচুৱেলি আমি কঁঠাল গৈ চাৰিআলিতে পঢ়া দি থ দি থকা অৱস্থাতে গাড়ীখনক আমি ৰখাব চেষ্টা কৰিছিলোঁ কিন্তু গাড়ীখন নৰখাত মানে আমাৰ সন্দেহ হ'ল যে তাত নিশ্চয় চুৰি গৰু আছে চুৰি গৰু আছে বুলি আমি খেদিবলৈ বুলি ওলাই গৈছিলোঁ তাৰপাছতে দেখিছোঁ যে আমাৰ টিংখাং থানাৰ চাৰিজন আৰক্ষী আৰক্ষীয়ে বাইকত খেদি আহিছিলে তো সেই তেখেতসকলেও ক'লে যে আমাক সহযোগ কৰি দিব লাগে বুলি সেই তেনেকৈ আমি সহযোগ কৰি খেদি গৈছিলোঁ খেদি গৈ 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 আমি বামুণবাৰী পাওঁ পাওঁ অৱস্থাতে আমি বামুণবাৰী থানাত যোগাযোগ কৰিছিলোঁ যে আপোনালোকে ওলাই দিয়ক চুৰি গাড়ী এখন গৈছে কিন্তু আমাক বামুণবাৰী থানাৰ পৰা একো ৰেচপন্স নাপালোঁ তাৰপাছতে আমি আমাৰ মৰাণ মৰাণ থানাৰ লগত সহযোগ কৰি যোগাযোগ কৰিলোঁ যোগাযোগ কৰি ক'লে যে আহিব দিয়া গাড়ীখন আমি ৰাস্তাতে ৰখি আছোঁ সেই তেনেকৈ গৈ থাকোঁতে চেপমন নোপোৱাৰ আগতে ঝলং বুলি কয় সেইডোখৰ ঠাইতে গাড়ীখন আটক কৰা হ'ল গাড়ীখনত মুঠ আঠটাকৈ গৰু আছিলে আৰু লগতে তিনিজন মানুহ আছিলে বুলি আমি দেখিছোঁ তাৰে দুজন পলাতক আৰু এজন মৰাণ থানাৰ আৰক্ষীৰ হাতত আছে গাড়ীখনৰ গৰাকী কোন হয় কিবা ওলাইছে নেকি গাড়ীখনৰ গৰাকীয়ে কিবা এম উদ্দিন বুলি অ'নাৰজনৰ নাম লিখা আছে তাৰে কণ্টেক্ট নাম্বাৰ আছিলে তো কণ্টেক্ট নাম্বাৰ লৈ পেলাই আমাৰ মৰাণ থানাৰ অফিচাৰে যোগাযোগ কৰিছিলে কিন্তু অ'নাৰজনৰ লগত যোগাযোগ ো নহ'ল আমি ভাবোঁ অকল আমি বুলিয়েই নহয় সকলো গাঁৱৰ ধৰি লওক অঞ্চলৰ সকলো মানুহ সজাগ হ'ব লাগে যাতে অচিনাকি গাড়ী দেখিলে মানে ধৰি লওক অচিনাকি মানুহ দেখিলে মানে গাড়ীখন অন্তত ৰখাই সোধ পোছ কৰিব লাগে অলপ চলপ যে ক'ৰ পৰা আহিছে কি গাড়ী হয় কি বস্তু আনিছে সেনেকুৱা ধৰণৰ আৰু ইত্যাদি ইত্যাদি আমাৰ এসপ্তাহ প্ৰায় হৈছে এসপ্তাহ আমি এসপ্তাহ আমি ধাৰাবাহিক কৰিছোঁ যিহেতু গৰু ছুৰী কাৰ্যটো প্ৰায় মানে দিনক দিনে বাঢ়ি গৈ থকাৰ কাৰণে আমি অল নাইট মানে এইটো কাৰ্যসূচীটো হাতত লৈছোঁ আজি দ্বিতীয়টো সাফল্য বুলি ক'ব পাৰি আমাৰ কদমণি গাঁওৰক্ষী বাহিনীৰ গৰু চুৰি যিহেতু পোন্ধৰ আগষ্ট আহি পৰিছে হয় হয় অঁ পোন্ধৰ আগষ্ট আহি পৰিছে তাক লৈও আমাৰ অলপ সজাগ সচেতন হোৱা উচিত